Hello everyone, welcome back to my another video. আৰু আজি আপোনালোকৰ এটা question লৈ মই আহিছো মানে আপোনালোকে মোক বহুতে মানে বহুত question সুধি আছিলে যে মোক personally সুধে আৰু মোবাইলতো মানে এনেকে YouTubeত comment সুধে যে মই YouTubeৰ পৰা পইচা পাওনে নাই আৰু মোৰ monetize হলনে নাই চেনেলটো তেনেকে বহুত question সুধে আৰু মই উত্তৰো দিওঁ সেইমতে কিন্তু সবকে জনাবৰ কাৰণে আজি মই ভিডিঅটো বনাই আছো মানে মই পয়সা পাওনে নাই বা কিমান পাওঁ বা কি কথা সেইবোৰ সকলোবোৰ তো ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় আৰু মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পাইছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু লগতে ছাবস্ক্ৰাইবটো কৰি যাব তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু আপোনালোকে কৰি থকা কমেণ্টকেইটা মই স্ক্ৰীণত দি দিছোঁ আৰু মই পইচা পাওঁ নে নাই সেইটো কথাকে জনাবৰ কাৰণে আজি ভিডিঅ'টো বনালোঁ মই মিনি ভ্লগবোৰো দি আছোঁ আপলোড কৰি আছোঁ ডেইলি দিবলৈ চেষ্টা কৰিছোঁ আৰু লং ভ্লগো মাজে মাজে দিওঁ আৰু আপোনালোকে তাত বহুত মৰম দিছে যিসকলে মৰম দিছে তেওঁলোকক মোৰ দিলছে ধন্যবাদ আৰু লাষ্ট মানে একদম ক'ব বিচাৰিছোঁ যে মোৰ চেনেলটো মনিটাইজ হোৱা নাই আজি দুবছৰেই হ'ল মই ভিডিঅ' দি থকা আচলতে এতিয়ালৈকে মনিটাইজ হোৱা নাই আৰু তেনেকৈ একো পইচা ইনকাম নহ'বই যিহেতু মনিটাইজ হোৱা নাই গতিকে আপোনালোকৰ কুৱেশ্যনটোৰ এনচাৰ মই এই ভিডিঅ'ৰ যোগেদিয়ে দিলোঁ আৰু যিসকলে মোক সুধি থাকে বা জানিব বিচাৰে সেইসকলে ভিডিঅ'টো চালেই গম পাইছে আচলতে তো ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি ভাল পালে তেনে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু নেক্সট ভাল ভাল ব্লগ আহি আছে সেয়া চাবলৈ নাপাহৰিব যিহেতু এক্সামৰ চিজিছে এতিয়া ব্লগ আহি থাকিব আৰু তো আজিলৈ ইমানেই আছিলে বাই বাই